নমস্কাৰ প্ৰিয় শিক্ষক শিক্ষয়িত্ৰীসকল, আজিৰ পাঠদান কাৰ্যসূচীলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজিৰ পাঠদান কাৰ্যসূচীৰ অন্তৰ্গত বিষয়টি কোৰ্ছ 509ৰ পৰা লোৱা গৈছে আৰু আজিৰ পাঠদান কাৰ্যসূচীৰ বিষয়টি হৈছে শিশুৱে সমাজ বিজ্ঞানৰ বিভিন্ন বিষয়সমূহ কেনেকৈ শিকে। সমাজ বিজ্ঞানৰ অন্তৰ্ভুক্ত বিষয়সমূহ হৈছে ভূগোল বিজ্ঞান, ইতিহাস, ৰাজনীতি বিজ্ঞান আৰু অৰ্থনীতি বিজ্ঞান। প্ৰতিটোৰে উদ্দেশ্য আৰু বিষয়বস্তুৰ সক্ৰিয়তা আছে। আনহাতে প্ৰতিটো বিষয়ৰ এনে বিভিন্নতা থাকিলেও তাৰ কিছুমান উমৈহতীয়া বৈশিষ্ট্যও আছে। এটা বিষয়ক বাদ দি আনটো বিষয় আলোচনা স্বাভাৱিকতে ফলপ্ৰসূ নহয়। সুস্থ, সবল, শান্তিপূৰ্ণ সমাজ এখন গঢ়িবলৈ প্ৰতিটো বিষয়ৰে অৰ্হতা ভিত্তিক জ্ঞান ছাত্ৰ ছাত্ৰীসকলৰ বাবে নিতান্ত প্ৰয়োজনীয়, কিয়নো ইয়ে তেওঁলোকক ভৱিষ্যতৰ সুনাগৰিক হিচাপে গঢ়ি তোলাত প্ৰভূত অৰিহণা যোগায়। অন্যথা সমাজ বিজ্ঞানৰ জ্ঞান আধৰুৱা হোৱাই নহয়, ই সমাজ জীৱন ধুনীয়া কৰাৰো সম্ভাৱনা থাকে। বিজ্ঞান প্ৰযুক্তিৰে সমৃদ্ধ পৃথিৱীখনত সমাজ বিজ্ঞানৰ আদৰ আৰু গ্ৰহণযোগ্যতা দিনক দিনে বাঢ়ি যাব ধৰিছে। এতিয়া এই আজিৰ পাঠদান কাৰ্যসূচীৰ বিষয়টি হৈছে শিশুৱে সমাজ বিজ্ঞানৰ বিভিন্ন বিষয়সমূহ কেনেকৈ শিকে। আমি ইতিমধ্যে উল্লেখ কৰিছোঁ যে সমাজ বিজ্ঞান মানে কি, অৰ্থাৎ সমাজ বিজ্ঞানৰ বিভিন্ন বিষয়ৰ লগত কি কি ভাগ বা কি কি দিশ জড়িত হৈ আছে। সমাজ বিজ্ঞানৰ বিভিন্ন বিষয়সমূহ হৈছে ভূগোল বিজ্ঞান, ইতিহাস, ৰাজনীতি বিজ্ঞান আৰু অৰ্থনীতি বিজ্ঞান। এই চাৰিটা বিষয় হৈছে সমাজ বিজ্ঞানৰ অন্তৰ্গত বিষয়, যিবোৰ বিষয় আমি ক্লাছৰুম অৰ্থাৎ শ্ৰেণীকোঠাত আলোচনা কৰোঁ। কিন্তু এই বিষয়বোৰ পাঠদান কৰাৰ আগতে আমি ছাত্ৰ ছাত্ৰীসকলক এই ধাৰণা দিয়া উচিত যে সমাজ বিজ্ঞান বিষয়টো কি কাৰণে এটা বিষয় হিচাপে অন্তৰ্ভুক্ত কৰা হৈছে, অৰ্থাৎ সমাজ বিজ্ঞান মানে কি বা সমাজ বিজ্ঞানৰ প্ৰয়োজনীয়তা কি। সমাজ বুলি ক'লে সাধাৰণতে আমাৰ মনলৈ এইটোৱেই ধাৰণা আহে যে বিভিন্ন গোট বা দল লগ লাগি বা মানুহৰ সমষ্টি য'ত বিভিন্ন ধৰণৰ ৰীতি নীতি পৰম্পৰা ইত্যাদি থাকে, সেইবোৰকে আমি সমাজ বুলি কওঁ। কিন্তু সমাজ বিজ্ঞান বুলি কোৱাৰ লগে লগে আমাৰ মনলৈ কি ধাৰণা আহে? আমাৰ মনলৈ ভূগোল বিজ্ঞান, ইতিহাস, ৰাজনীতি বিজ্ঞান আৰু অৰ্থনীতি বিজ্ঞান, এই চাৰিটা ভাগেই প্ৰথমে আমাৰ মনলৈ আহে। কিন্তু এই চাৰিটা বিষয়ৰ বাহিৰেও সমাজ বিজ্ঞান বুলি ক'লে আমি এইটো ভবা উচিত যে সমাজ বিজ্ঞান হৈছে এনেকুৱা এটা বিষয় যিটো বিষয় সমাজৰ উন্নতিৰ লগত জড়িত হৈ আছে, যিটো বিষয়ে সমাজৰ নৈতিক মূল্য অৰ্থাৎ নৈতিক প্ৰমূল্যবোধৰ লগত জড়িত হৈ আছে। বৰ্তমান যান্ত্ৰিকতাৰ যুগত মানুহে নৈতিকতাৰ মূল্য হেৰাই পেলাইছে আৰু এই ক্ষেত্ৰত সমাজ বিজ্ঞানৰ বিষয়ৰ জৰিয়তে এটি শিশুক এজন সচেতন নাগৰিক হিচাপে এখন সুস্থ, সবল আৰু শান্তিপূৰ্ণ সমাজ গঢ়ি তোলাত এজন শিক্ষকে বিশেষ ভূমিকা গ্ৰহণ কৰিব পাৰে। গতিকে সমাজ বিজ্ঞানৰ বিভিন্ন বিষয়সমূহ যেতিয়া এজন শিক্ষকে এটা শ্ৰেণীকোঠাত পঢ়াবলৈকে যাব, তেতিয়া তেওঁ এই উদ্দেশ্যসমূহ আগত ৰাখি যে সমাজ বিজ্ঞানৰ প্ৰধান উদ্দেশ্য হৈছে এখন সুস্থ, সবল আৰু শান্তিপূৰ্ণ সমাজ গঢ় দিয়া, এজন সুস্থ নাগৰিক গঢ়ি তোলা, যিজন নাগৰিকে সমাজৰ প্ৰতিটো ক্ষেত্ৰতে আগভাগ লৈ এখন সচেতন সমাজ গঢ়ি তোলাত সহায় কৰিব পাৰে। গতিকে এই উদ্দেশ্যসমূহ আগত ৰাখি এজন সমাজ বিজ্ঞানৰ শিক্ষকে বিভিন্ন বিষয়সমূহ অৰ্থাৎ ভূগোল বিজ্ঞানৰ লগত জড়িত বিষয়ে হওক বা ইতিহাসৰ লগত জড়িত বিষয়ে হওক অথবা ৰাজনীতি বিজ্ঞান আৰু অৰ্থনীতি বিজ্ঞানৰ বিষয়ে হওক, তেওঁ এই উদ্দেশ্য মনত ৰাখি শ্ৰেণীকোঠাত সমাজ বিজ্ঞান বিষয়টো পাঠদান আৰম্ভ কৰা উচিত। সমাজ বিজ্ঞানৰ পাঠৰ পৰা কেৱল বিষয়বস্তুৰ জ্ঞান আহৰণ কৰাটোৱেই শেষ উদ্দেশ্য নহয়। ইতিমধ্যে কোৱা গৈছে যে সমাজ বিজ্ঞান বিষয়টো সমাজৰ বিশাল পৰিসৰৰ লগত জড়িত হৈ আছে, গতিকে এই বিষয়টো পঢ়াই ছাত্ৰ ছাত্ৰীক জ্ঞান দি সন্তুষ্টি লভিলেই নহ'ব বা এই বিষয়টোৰ জৰিয়তে ছাত্ৰ ছাত্ৰীয়ে কিমান নম্বৰ পাইছে সেইখিনিত সন্তুষ্টি লভিলেই এজন শিক্ষকে নহ'ব। তেওঁ ইয়াৰ বাহিৰেও সমাজ বিজ্ঞানৰ যিবোৰ প্ৰমূল্য আছে সেইসমূহ ছাত্ৰ ছাত্ৰীক
ধুনীয়াকৈ বুজাই দি এখন সুস্থ আৰু শান্তিপূৰ্ণ সমাজ গঢ়িবলৈ চেষ্টা কৰা উচিত। তেতিয়াহে সমাজ বিজ্ঞান অধ্যয়নৰ অৰ্থাৎ সমাজ বিজ্ঞান শিকনৰ প্ৰধান উদ্দেশ্যসমূহ কাৰ্যত পৰিণত হ'ব। এতিয়া সমাজ বিজ্ঞানৰ বিভিন্ন প্ৰমূল্যসমূহ কি কি? পৰিৱেশ সংৰক্ষণ, প্ৰকৃতি প্ৰেম, নিজৰ সভ্যতা সংস্কৃতিৰ প্ৰতি আস্থা আৰু দায়বদ্ধতা, দয়া মৰম শ্ৰদ্ধা পৰোপকাৰিতা শিষ্টাচাৰ আদি গুণবোৰৰ যাতে বিকাশ সাধন হয় আৰু বাস্তৱ জীৱনত ছাত্ৰ ছাত্ৰীসকলে তাক প্ৰয়োগ কৰিব পাৰে তাৰ প্ৰতি দৃষ্টি ৰখাটো নিতান্তই বাঞ্ছনীয়। ইয়াৰ বাবে আমি বিদ্যালয়ৰ বাহিৰে ভিতৰে প্ৰয়োজন বুজি ছাত্ৰ ছাত্ৰীক দলগত কাৰ্য, ক্ষেত্ৰ অধ্যয়ন, প্ৰকল্প প্ৰস্তুতকৰণ, সমস্যা সমাধান আৰু উৎসৱ আদিত অংশগ্ৰহণ কৰাবলৈ যৎপৰোনাস্তি চেষ্টা কৰা উচিত। অৰ্থাৎ সমাজ বিজ্ঞানৰ শিক্ষকজনে সমাজ বিজ্ঞানৰ পাঠ্যপুথিৰ অন্তৰ্গত বিষয়ৰ লগতেই সীমাবদ্ধ নাথাকি শিশুজনক সমাজৰ বিভিন্ন কাম কাজত তেওঁলোকক সক্ৰিয়ভাৱে অংশগ্ৰহণ কৰাই, তেওঁলোকক সামাজিকভাৱে অংশগ্ৰহণ কৰাই সমাজৰ বিভিন্ন ক্ষেত্ৰবোৰ তেওঁলোকক আগভাগ লোৱাত উৎসাহিত বা প্ৰেৰণা যোগাবলৈকে প্ৰেৰণা উৎসাহিত অথবা প্ৰেৰণা যুগুত কৰাত সহায় যাতে কৰে। তেতিয়াহে সমাজ বিজ্ঞানৰ যোনবোৰ প্ৰধান উদ্দেশ্য সেই উদ্দেশ্যবোৰ কাৰ্যত পৰিণত হ'ব। এতিয়া শিক্ষকজনে যেতিয়া এই সমাজ বিজ্ঞানৰ বিভিন্ন বিষয়সমূহ এটা শ্ৰেণীকোঠাত পঢ়াবলৈ যাব, এই বিষয়সমূহ ইতিহাস জড়িতই হওক বা ভূগোল বিজ্ঞান জড়িতই হওক বা ৰাজনীতি বিজ্ঞান জড়িতই হওক, তেওঁ কিছুমান পদ্ধতিৰ ব্যৱহাৰ কৰিব পাৰে। সেই পদ্ধতিসমূহ এনেকুৱা ধৰণৰ, ধৰি লওক দলগত কাৰ্য, যাক আমি ইংলিছত ছ'চিয়েল পাৰ্টিচিপেশ্যন হিচাপেও আখ্যা দিব পাৰোঁ। যিহেতু এই বিষয়টো হৈছে সমাজ বিজ্ঞান, সমাজৰ লগত জড়িত, গতিকে এই বিষয়টোত যেতিয়া আমি ছাত্ৰ ছাত্ৰীক দলগত কাৰ্যত নিয়োগ কৰাম, তেতিয়া সেই দলগত কাৰ্যৰ প্ৰধান উদ্দেশ্য হ'ব সামাজিক অংশগ্ৰহণ। ইয়াৰ পিছত আমি ক্ষেত্ৰ অধ্যয়ন অৰ্থাৎ ফিল্ড ষ্টাডি, ক্ষেত্ৰ অধ্যয়ন পদ্ধতিৰ জৰিয়তে আমি ছাত্ৰ ছাত্ৰীবোৰক এক্টিভ কৰি ৰাখিব পাৰোঁ অৰ্থাৎ সক্ৰিয় কৰি ৰাখিব পাৰোঁ, অথবা বিভিন্ন ধৰণৰ কাৰ্যত যোনবোৰ কাৰ্য সমাজ বিজ্ঞান পাঠ্যপুথিৰ অন্তৰ্গত সেই বিষয়সমূহক তেওঁলোকক এই পদ্ধতিৰ জৰিয়তে বুজাবলৈ অতি সহজ হৈ যাব। উদাহৰণস্বৰূপে ধৰি লওক ক্ষেত্ৰ অধ্যয়ন, এই পদ্ধতিটো যেতিয়া আমি সমাজ বিজ্ঞানৰ বিষয়সমূহৰ লগত ব্যৱহাৰ কৰিম, তেতিয়া ধৰি লওক ইতিহাসৰ পাঠ এটা এজন শিক্ষকে পঢ়াবলৈ গৈছে, তেতিয়া তেওঁ বিভিন্ন ধৰণৰ বুৰঞ্জী প্ৰসিদ্ধমূলক ঠাইসমূহৰ কথা ছাত্ৰ ছাত্ৰীবোৰক ক'ব। কওঁতে হয়তো তেওঁলোকে ইমান এটা বিশেষ মনোযোগ নিদিবও পাৰে, অথবা তেওঁলোকে শুনিছে যদিও সেই বুৰঞ্জী প্ৰসিদ্ধমূলক ঠাইবোৰ দেখা নাই কোনোদিন, গতিকে ইমান এটা মনোযোগ দিবলৈ বিচৰা নাই। এই ক্ষেত্ৰত সমাজ বিজ্ঞানৰ শিক্ষকজনে যদি ক্ষেত্ৰ অধ্যয়ন পদ্ধতিৰ জৰিয়তে সেই ছাত্ৰ ছাত্ৰীসকলক দলত ভাগ কৰি বুৰঞ্জী প্ৰসিদ্ধমূলক ঠাইবোৰলৈ লৈ গৈ তেওঁলোকক সাক্ষাৎকাৰ কৰায় তেনেহ'লে তেওঁলোকে সেই বিষয়বোৰ অতি সহজে বুজি পাব, অতি উজু হৈ পৰিব। ইয়াৰ পিছত প্ৰকল্প প্ৰস্তুতকৰণ, এই পদ্ধতিটো আমি সমাজ বিজ্ঞানৰ ভূগোলৰ বিষয়সমূহেই হওক অথবা আপোনাৰ ৰাজনীতি বিজ্ঞানৰ বিষয়সমূহ হওক, অৰ্থনীতি বিজ্ঞানৰ বিষয়সমূহ হওক, এই বিষয়সমূহ বুজাবলৈ যাওঁতে প্ৰকল্প প্ৰস্তুতকৰণ পদ্ধতিটো এজন সমাজ বিজ্ঞানৰ শিক্ষকে প্ৰয়োগ কৰিব পাৰে। অৰ্থাৎ প্ৰকল্প প্ৰস্তুতকৰণ, ভূগোলৰ এটা বিষয় শিক্ষকজনে বাছি দিছে, ধৰি লওক ভূমিস্খলন অথবা বানপানীৰ সমস্যা, অথবা বানপানীৰ ফলত কেনেকুৱা সমস্যাৰ সন্মুখীন হৈছে এখন গাঁও বা এজন খেতিয়কে, তেওঁৰ খেতি কেনেকুৱা ধৰণে বিনষ্ট সাধন হৈছে বানপানীৰ ফলত, এনেকুৱা ধৰণৰ কিছুমান বিষয় নিৰ্বাচন কৰি উলিয়াই ছাত্ৰ ছাত্ৰীবোৰক ইয়াৰ ওপৰত প্ৰজেক্ট অৰ্থাৎ প্ৰকল্প প্ৰস্তুত কৰিবলৈ ক'ব লাগে। এই প্ৰকল্পৰ জৰিয়তে তেওঁলোকে সমাজ বিজ্ঞানৰ শিক্ষকজনে ছাত্ৰ ছাত্ৰীবোৰক সক্ৰিয়ভাৱে অংশগ্ৰহণ কৰাৰ লগতে সমাজ বিজ্ঞানৰ অৰ্থাৎ ভূগোলৰ যোনবোৰ বিষয় সেই বিষয়বোৰ অতি উজুভাৱে নিয়াৰিকৈ পৰিচালনা কৰাত সহায়ক হ'ব। তাৰপিছত উৎসৱ,
যিহেতু সমাজ বিজ্ঞান সমাজৰ লগত জড়িত এটি বিষয়, গতিকে ই সভ্যতা আৰু সংস্কৃতিৰ লগত জড়িত এটি বিষয়। গতিকে আমাৰ সমাজত বিভিন্ন ৰীতি নীতি পৰম্পৰা মানুহে বসবাস কৰি আহিছোঁ, গতিকে এই ৰীতি নীতি পৰম্পৰাৰ লগত বিভিন্ন উৎসৱ পাৰ্বণ জড়িত হৈ আছে। গতিকে শিক্ষকজনে এই উৎসৱ বা পাৰ্বণসমূহত ছাত্ৰ ছাত্ৰীবোৰক অংশগ্ৰহণ কৰাব পাৰে আৰু অংশগ্ৰহণ কৰাই তেওঁলোকক টোকা প্ৰস্তুতকৰণ কৰিবলৈ ক'ব লাগে, যাতে কোনটো উৎসৱৰ কেনেকুৱা ধৰণৰ মহত্ব বা বৈশিষ্ট্য আছে তেওঁলোকে যাতে অৱগত হয়। সমাজ বিজ্ঞানে ছাত্ৰ ছাত্ৰীক পাৰ্গত কৰাই কেনেকৈ সমাজৰ এজন দায়িত্বশীল নাগৰিক হিচাপে সমাজৰ যিকোনো কৰ্মত লিপ্ত হ'ব পাৰি। এতিয়া সমাজ বিজ্ঞান উপৰোক্ত আলোচনাৰ পৰা আমি গম পালোঁ সমাজ বিজ্ঞানে কি কি বিষয় অধ্যয়ন কৰে বা কেনেকুৱা ধৰণৰ পদ্ধতি ব্যৱহাৰ কৰি এজন শিক্ষকে সমাজ বিজ্ঞানৰ বিষয়সমূহ আলোচনা কৰিব পাৰে। এতিয়া আহক আমি আলোচনা কৰোঁ সমাজ বিজ্ঞানৰ কিছুমান অন্য দিশ, অৰ্থাৎ সমাজ বিজ্ঞান যিহেতু এটা বিশাল পৰিসৰৰ লগত জড়িত, গতিকে ইয়াৰ সংজ্ঞা সীমিত নহয়। এতিয়া সমাজ বিজ্ঞান জড়িত হৈ আছে সভ্যতা আৰু সংস্কৃতিৰ লগত। সমাজ বিজ্ঞান জড়িত হৈ আছে সময় আৰু সময়ৰ লগত অতিবাহিত সালসলনিসমূহৰ লগত। সমাজ বিজ্ঞান জড়িত হৈ আছে মানুহ, ঠাই আৰু পৰিৱেশৰ লগত। সমাজ বিজ্ঞান জড়িত হৈ আছে ব্যক্তিগত পৰিচয় আৰু ব্যক্তিগত উন্নতিৰ লগত। সমাজ বিজ্ঞান জড়িত হৈ আছে ব্যক্তি, গোট বা দল আৰু বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানৰ লগত। সমাজ বিজ্ঞান জড়িত হৈ আছে ক্ষমতা, হস্তক্ষেপ আৰু চৰকাৰৰ বিভিন্ন কাৰ্যাৱলীৰ লগত, ভাগ বিতৰণ, আয় ব্যয় ইত্যাদিৰ লগত সমাজ বিজ্ঞানৰ বিভিন্ন বিষয়সমূহ জড়িত হৈ আছে। এতিয়া সভ্যতা আৰু সংস্কৃতিৰ লগত সমাজ বিজ্ঞান কেনেকৈ জড়িত হৈ আছে? সভ্যতা মানে কি? মানুহে এটা যুগৰ পৰিৱৰ্তন, অৰ্থাৎ মানুহে কেনেকৈ দিনক দিনে আগবাঢ়ি গৈছে, সময়ৰ লগত মানুহে প্ৰতি খোজতে উন্নতিৰ পথত এখোজ এখোজকৈ আগুৱাই গৈ আছে, তেওঁলোকে সভ্যতাৰ পথলৈ আগুৱাই গৈ আছে। আৰু সংস্কৃতি হ'ল মানুহৰ মনৰ কিছুমান পৰম্পৰা, কিছুমান ধাৰণা, যোনবোৰ ধাৰণাক লৈ মানুহে নিজৰ ঐতিহ্যক বজাই ৰাখিছে। গতিকে সভ্যতা আৰু সংস্কৃতিৰ অধ্যয়ন সমাজ বিজ্ঞানে কৰে। ইয়াৰ বাহিৰেও সমাজ বিজ্ঞান সময় আৰু সময়ৰ লগত অতিবাহিত সালসলনিসমূহৰ লগত জড়িত, অৰ্থাৎ সমাজ বিজ্ঞান ইতিহাসৰ লগত জড়িত। সমাজ বিজ্ঞানে ইতিহাস ৰচনা কৰে, অৰ্থাৎ এই ইতিহাস জড়িত হৈ আছে সময় আৰু সময়ৰ পৰিৱৰ্তনৰ লগত। ইতিহাসৰ সাল সলনি হয় সময়ৰ পৰিৱৰ্তনৰ লগে লগে। অতীতত কি ঘটিছিলে, বৰ্তমানত কি ঘটিছে, এই বৰ্তমানটো এদিন ইতিহাসৰ ৰূপ ধাৰণ কৰিব। গতিকে সমাজ বিজ্ঞানৰ শিক্ষকে প্ৰতিটো সময়ৰ সাল সলনিৰ লগত সমাজখন কেনেকৈ আগুৱাই গৈছে সেই বিষয়ে মনোযোগ দি ছাত্ৰ ছাত্ৰীসকলক বুজাব লাগিব যে ইতিহাস অকল অতীতৰ লগতেই জড়িত নহয়, ইতিহাস সময়ৰ সাল সলনিৰ লগত জড়িত হৈ আছে। সমাজ বিজ্ঞান মানুহ, ঠাই আৰু পৰিৱেশৰ লগত জড়িত। ইতিমধ্যে আমি কৈছোঁ যে সমাজ বিজ্ঞানে সমাজৰ অধ্যয়ন কৰে, গতিকে সমাজৰ অংশ হিচাপে আমি মানুহবোৰ জড়িত হৈ আছোঁ। মানুহৰ লগত জড়িত হৈ আছে ঠাই আৰু পৰিৱেশ। গতিকে এই বিভিন্ন উপাদানসমূহেই লগ লাগি সমাজ বিজ্ঞানৰ বিষয়বস্তুক এক বিশাল পৰিসৰৰ ৰূপ দিছে। তাৰপিছত সমাজ বিজ্ঞান জড়িত হৈ আছে ব্যক্তিগত পৰিচয় আৰু ব্যক্তিগত উন্নতিৰ লগত। সমাজ বিজ্ঞানৰ বিষয়সমূহৰ জৰিয়তে আমি অৱগত হওঁ বিভিন্ন ৰাজনৈতিক নেতাসকলৰ কাৰ্যাৱলীসমূহ, বিভিন্ন বুৰঞ্জী প্ৰসিদ্ধমূলক ঠাইৰ বিষয়ে হওক বা বিভিন্ন ধৰণৰ অতীতৰ কাৰ্যাৱলী, যিবোৰে আমাক উৎসাহ উদ্দীপনা দিয়ে বৰ্তমানৰ যোনবোৰ কাৰ্যাৱলী সেইবোৰক আৰু সক্ৰিয় কৰি তুলিবলৈ, অথবা সমাজ বিজ্ঞানে আমাক এনেকুৱা কিছুমান ব্যক্তিৰ লগত পৰিচয় কৰায় যোনবোৰ ব্যক্তিয়ে সমাজখনক অতীতত বহুত দিশত আগবঢ়াই নিছে আৰু সেই ব্যক্তিসমূহৰ কাৰ্যাৱলীসমূহে বৰ্তমানৰ সমাজ ব্যৱস্থাক আৰু এখোজ আগুৱাই নিবলৈ সহায় কৰে। গতিকে সমাজ বিজ্ঞানে বিভিন্ন ব্যক্তিৰ আৰু ব্যক্তিগত উন্নতিৰ আখ্যান প্ৰদান কৰে। সমাজ বিজ্ঞান জড়িত হৈ আছে ব্যক্তি, গোট আৰু দলৰ লগত। যিহেতু সমাজ বিজ্ঞানে সমাজৰ অধ্যয়ন কৰে, গতিকে ই ব্যক্তি, গোট আৰু দল আৰু ইয়াৰ লগত জড়িত বিভিন্ন অনুষ্ঠান আৰু প্ৰতিষ্ঠানৰ লগত জড়িত হৈ আছে। সমাজ বিজ্ঞান জড়িত হৈ আছে ক্ষমতা, হস্তক্ষেপ আৰু চৰকাৰৰ বিভিন্ন কাৰ্যাৱলী, অৰ্থাৎ সমাজ বিজ্ঞানৰ এটা অংশ হিচাপে আমি ইতিমধ্যে আপোনালোকৰ লগত আলোচনা কৰিছোঁ যে সমাজ বিজ্ঞানৰ
এটা ভাগ হৈছে ৰাজনীতি বিজ্ঞান আৰু অৰ্থনীতি বিজ্ঞান। গতিকে ৰাজনীতি বিজ্ঞানত আমি অধ্যয়ন কৰোঁ এজন সুনাগৰিক কেনেকৈ গঢ় দিব পাৰি বা এজন নাগৰিকক তেওঁৰ বিভিন্ন অধিকাৰৰ বিষয়ে, মৌলিক অধিকাৰ হওক, জাতীয় সংহতি, ৰাষ্ট্ৰীয় একতা, আন্তঃৰাষ্ট্ৰীয় একতা ইত্যাদি বিভিন্ন ধৰণৰ বিষয়সমূহ কেনেকৈ সচেতন কৰি ৰাখিব পাৰি সমাজখনক ইত্যাদিৰ বিষয়ে অধ্যয়ন কৰে সমাজ বিজ্ঞানে। আৰু সমাজ বিজ্ঞানৰ এইবোৰ বিষয়ৰ ভাগ ৰাজনীতি বিজ্ঞানত অন্তৰ্ভুক্ত কৰা হৈছে। এতিয়া ৰাজনীতি বিজ্ঞানত ক্ষমতা, হস্তক্ষেপ আৰু চৰকাৰৰ বিভিন্ন কাৰ্যাৱলী অৰ্থাৎ গভৰ্ণমেণ্টৰ ৰোল, যোনবোৰৰ জৰিয়তে আমি সচেতন হওঁ যে কোনবোৰ কাৰ্যাৱলীক আমি আঁকোৱালি ল'ব পাৰোঁ আমাৰ উন্নতিৰ বাবে আৰু কোনবোৰ কাৰ্যাৱলী আমি আঁকোৱালি ল'ব নোৱাৰোঁ। কাৰণ এনেকুৱা কিছুমান কাৰ্যাৱলীও আছে যোনবোৰ কাৰ্যাৱলীৰ জৰিয়তে আমি সমাজখনক উন্নতি সাধন কেতিয়াও কৰিব নোৱাৰোঁ। গতিকে সমাজ বিজ্ঞান হৈছে এনেকুৱা এটা বিষয় যোনটো বিষয়ৰ জৰিয়তে এখন সুস্থ, সবল আৰু সচেতন সমাজ গঢ়ি তুলিব পাৰে। আৰু এই ক্ষেত্ৰত শিক্ষকজনে সমাজ বিজ্ঞানৰ প্ৰতিটো বিষয়ৰ ওপৰত যথেষ্ট পৰিমাণে জ্ঞান আহৰণ কৰাটো উচিত। আৰু তেওঁ সমাজ বিজ্ঞানৰ যেতিয়া এই বিষয়সমূহ এটা শ্ৰেণীকোঠাত পঢ়াবলৈ যাব, তেওঁ উপযুক্ত পাঠ পৰিকল্পনাৰে শ্ৰেণীত প্ৰৱেশ কৰাটো উচিত। ইয়াৰ উপৰিও তেওঁ সমাজ বিজ্ঞানৰ যোনবোৰ উদ্দেশ্য, সেই উদ্দেশ্যবোৰ মনত ৰাখি ছাত্ৰ ছাত্ৰীসকলক এখন সুস্থ, সবল আৰু শান্তিপূৰ্ণ সমাজ গঢ়িবলৈ আগুৱাই নিবলৈ লাগে। সমাজ বিজ্ঞানৰ বিষয়সমূহ যিহেতু ভূগোল, ৰাজনীতি বিজ্ঞান, অৰ্থনীতি বিজ্ঞান আৰু বুৰঞ্জীৰ জ্ঞানৰ লগত জড়িত, গতিকে এজন শিক্ষকে এই বিষয়সমূহ বিভিন্ন কৌশলৰ জৰিয়তে বুজাব লাগিব। বিভিন্ন কৌশলসমূহ হৈছে ছাত্ৰ ছাত্ৰীবোৰক বিভিন্ন দলত বিভক্ত কৰিব লাগে আৰু দলবোৰৰ নাম ভৌগোলিক, সাংস্কৃতিক আৰু বুৰঞ্জী প্ৰসিদ্ধমূলক জ্ঞানৰ লগত জড়িত হ'ব লাগে। ছাত্ৰ ছাত্ৰীবোৰক মেপ এখন অংকন কৰিবলৈ ক'ব লাগে, য'ত ছাত্ৰ ছাত্ৰীবোৰক সুধিব লাগে তেওঁলোকৰ ঘৰৰ পৰা বিদ্যালয়লৈ দূৰত্ব চিনাক্তকৰণ কৰিবৰ বাবে। ছাত্ৰ ছাত্ৰীবোৰক সমাজ বিজ্ঞানৰ বিভিন্ন বিষয়ৰ লগত জড়িত মানুহ অথবা ঠাইৰ বিষয়ে কবিতা লিখিবলৈ উৎসাহিত কৰিব লাগে। এতিয়া এজন সমাজ বিজ্ঞানৰ শিক্ষকে বিভিন্ন কৌশল ব্যৱহাৰ কৰি কেনেকৈ শ্ৰেণীকোঠাত সমাজ বিজ্ঞানৰ বিভিন্ন বিষয় যেনে ভূগোল, ৰাজনীতি বিজ্ঞান আৰু বুৰঞ্জীৰ জ্ঞান ছাত্ৰ ছাত্ৰীসকলক দিব, সেই বিষয়ে অলপ আলোচনা কৰিবলৈ ওলাইছোঁ। ধৰি লওক ছাত্ৰ ছাত্ৰীবোৰক আপুনি বিভিন্ন দলত ভাগ কৰিছে আৰু সেই দলবোৰৰ নাম আপুনি সমাজ বিজ্ঞানৰ ভাগবোৰৰ ভিত্তিত দিয়ক। ভৌগোলিক নাম এটা দিয়ক, সাংস্কৃতিক, বুৰঞ্জী প্ৰসিদ্ধ বা ৰাজনীতি বিজ্ঞানৰ জড়িত এনেকুৱা কিছুমান নাম দিয়ক যোনবোৰ নাম শুনাৰ লগে লগে ছাত্ৰ ছাত্ৰীবোৰে অনুমান কৰিব পাৰে যে অ' এই বিষয়টো বা এই আমাৰ দলটোৰ যোনটো নাম দিয়া গৈছে এই নামটো বুৰঞ্জীৰ লগত জড়িত, ইতিহাসৰ লগত জড়িত বা এই নামটো ভূগোল বিজ্ঞানৰ লগত জড়িত, তেতিয়া তেওঁলোকৰ মনলৈ অট'মেটিকেলি এটা ধাৰণা আহিব যে এই বিষয়টো ভূগোলৰ লগত জড়িত, গতিকে আমাৰ দলটোৱে ভূগোল বিজ্ঞানৰ জ্ঞান আহৰণ কৰাটো উচিত। বা দ্বিতীয় দলটোৱে ভাবিব যে আমাৰ দলটো ইতিহাসৰ লগত জড়িত, গতিকে আমি যথেষ্ট পৰিমাণে ইতিহাসৰ জ্ঞান আহৰণ কৰাটো উচিত। এনেদৰে এজন শিক্ষকে সমাজ বিজ্ঞানৰ বিষয়সমূহ উজুভাৱে ছাত্ৰ ছাত্ৰীসকলক শিকাবলৈ সক্ষম হ'ব। ইয়াৰ পিছত ছাত্ৰ ছাত্ৰীবোৰক ভূগোলৰ বিষয় এটা লৈ তেওঁলোকক অৰ্থাৎ ভূগোলত যিহেতু আমি গ্লক, মানচিত্ৰ এইবোৰ ব্যৱহাৰ কৰোঁ, গতিকে তেওঁলোকক এখন মেপ অংকন কৰিবলৈ ক'ব লাগে। প্ৰত্যেকজন ছাত্ৰ ছাত্ৰীকে এখন মেপ অংকন কৰিবলৈ ক'ব লাগে, যোনখন মেপত তেওঁলোকক ক'ব লাগে যে তোমালোকৰ ঘৰৰ পৰা স্কুললৈ দূৰত্ব চিনাক্তকৰণ কৰা অথবা কোনখন ঠাইত কি ধৰণৰ বাবে কি কি কামৰ বাবে প্ৰসিদ্ধ, সেই ঠাইবোৰ চিনাক্তকৰণ কৰি উলিয়াই মেপত তোমালোকে সেই ঠাইবোৰ প্ৰসিদ্ধ কিহৰ কাৰণে এখন টোকা প্ৰস্তুত কৰা এক্সট্ৰা এটা কপিত। তেতিয়া তেওঁলোকে ভূগোলৰ জ্ঞান উজুভাৱে আহৰণ কৰাৰ লগতে ভূগোল বিষয়টো তেওঁলোকৰ কাৰণে অতি সহজ হৈ পৰিব। ইয়াৰ উপৰিও ছাত্ৰ ছাত্ৰীবোৰক সমাজ বিজ্ঞানৰ বিভিন্ন বিষয়ৰ লগত জড়িত মানুহ অথবা ঠাইৰ বিষয়ে কবিতা লিখিবলৈ উৎসাহিত কৰিব লাগে। ছাত্ৰ ছাত্ৰীবোৰক মহান নাগৰিকৰ অথবা ভাল মহান ব্যক্তিৰ পোষ্টাৰ বনাবলৈ ক'ব লাগে।
এটা শ্রেণীকোঠাত ভাল ছবি অঁকা অর্থাৎ কলাত পাৰ্গত, কলা শিক্ষাত পাৰ্গত ছাত্র ছাত্রীক চিনাক্তকরণ করে উলিয়ায় শিক্ষকজনে তেওঁলোকক উৎসাহিত করব লাগে যে তোমালোকে বিভিন্ন তোমালোকৰ সমাজ বিজ্ঞানৰ পৰা, সমাজ বিজ্ঞান বিষয়সমূহৰ পৰা বিভিন্ন মহান ব্যক্তিসকলক, বিভিন্ন মহান নাগৰিকসকলক চিনাক্তকৰণ কৰি উলিওৱা আৰু সেই মহান ব্যক্তিসকলৰ পোষ্টাৰ বনোৱা আৰু যোনবোৰ পোষ্টাৰ তোমালোকে ক্লাছৰুমত বা তোমালোকে শ্ৰেণীকোঠাতে হওক বা তোমালোকে ক্লাছৰুমত ছাত্ৰ ছাত্ৰীৰ সন্মুখত উপস্থাপন কৰিব লাগিব। এনেদৰে শিক্ষকজনে কলা শিক্ষাত পাৰ্গত ছাত্ৰ ছাত্ৰীসকলক উৎসাহিত কৰাৰ লগতে তেওঁলোকে যদি সমাজ বিজ্ঞান বিষয়টো বেয়াও পাইছিলে কিন্তু এই কাৰ্যৰ জৰিয়তে তেওঁলোকে সমাজ বিজ্ঞান বিষয়টোক অতি মনোযোগ দিবলৈ ধৰিব কাৰণ তেওঁলোকে এই বিষয়টোৰ জৰিয়তে তেওঁলোকৰ নিজৰ কলাৰ পাৰ্গতামী তেওঁলোকে নিজৰ কলাৰ কলা শিক্ষাত যে তেওঁলোক পাৰ্গত সেই সুযোগ এটা পাব যে আমি ভাল ছবি আঁকো বা আমি ভাল পোষ্টাৰ বনাব পাৰোঁ যাৰ কাৰণে শিক্ষকজনে আমাক নিৰ্বাচন কৰিছে। এনেদৰে উৎসাহ দিয়াৰ লগতে শিক্ষকজনে সমাজ বিজ্ঞানৰ বিভিন্ন বিষয়ৰ প্ৰতি ছাত্ৰ ছাত্ৰীসকলক মনোযোগ আকৰ্ষণ কৰাত সহায়ক হ'ব। ইয়াৰ পিছত ছাত্ৰ ছাত্ৰীবোৰক তেওঁলোকৰ বিভিন্ন সম্প্ৰদায়ৰ ওপৰত লিখিবলৈ উৎসাহিত কৰিব লাগে। সমাজ বিজ্ঞান বিষয়টো যিহেতু সমাজৰ লগত জড়িত গতিকে এটা শ্ৰেণীকোঠাত বিভিন্ন সম্প্ৰদায়ৰ ছাত্ৰ ছাত্ৰী একেলগে গোট খায়হি আৰু সেই ছাত্ৰ ছাত্ৰীবোৰ লগ লাগি এটা শ্ৰেণীকোঠাত এনেকুৱা এটা পৰিৱেশৰ সৃষ্টি কৰে য'ত আমি একতা, ভাতৃত্ববোধ আদিৰ ভাৱ দেখিবলৈ পাওঁ। গতিকে শিক্ষকজনে ছাত্ৰ ছাত্ৰীবোৰক তেওঁলোকৰ নিজৰ নিজৰ সম্প্ৰদায় হওক বা যোনে যি সম্প্ৰদায়ক ভাল পায় তেওঁলোকৰ বৈশিষ্ট্যসমূহ লিখিবলৈ উৎসাহিত কৰিব লাগে অথবা তেওঁলোকৰ ৰীতি নীতি, পৰম্পৰা, বিভিন্ন ধৰ্মীয় উৎসৱ পাৰ্বণ ইত্যাদিৰ বিষয়ে লিখিবলৈ ছাত্ৰ ছাত্ৰীবোৰক উৎসাহিত কৰিব লাগে অথবা এক প্ৰকাৰৰ প্ৰতিযোগিতা আয়োজন কৰিব পাৰে শিক্ষকজনে এই ক্ষেত্ৰত। ইয়াৰ পাছত চৰকাৰৰ বিভিন্ন কাৰ্যালয়সমূহৰ ওপৰত চাৰ্ট তৈয়াৰ কৰিব ক'ব লাগে। ছাত্ৰ ছাত্ৰীসকলক ক'ব লাগে যে তোমালোকে বৰ্তমান শাসন ব্যৱস্থাৰ, বৰ্তমান ৰাজনৈতিক শাসন ব্যৱস্থাৰ ওপৰত কিছুমান চাৰ্ট বনোৱা যে বৰ্তমান ৰাজনৈতিক ব্যৱস্থাৰ দুখ আৰু গুণবোৰ তোমালোকে চিনাক্তকৰণ কৰি উলিয়াই এখন এখন চাৰ্ট প্ৰস্তুত কৰা। ইয়াৰ পাছত আহিল ভূগোলৰ লগত জড়িত বিভিন্ন বিষয়ৰ ওপৰত সা সঁজুলি তৈয়াৰ কৰি অথবা ভূমিস্খলন, ভূমিকম্প আৰু বানপানীৰ ফলত কি কি ক্ষতিসাধন হয় এনেকুৱা ধৰণৰ বিভিন্ন বিষয়ৰ ওপৰত প্ৰদৰ্শনী প্ৰতিযোগিতাৰ আয়োজন কৰিব লাগে। শিক্ষকজনে বিদ্যালয়ত প্ৰদৰ্শনীমূলক অনুষ্ঠানৰ আয়োজন কৰিব পাৰে ভূগোলৰ লগত জড়িত বিভিন্ন বিষয়ক লৈ, যেনেকৈ ভূমিস্খলন, বানপানী, ভূমিকম্প, আগ্নেয়গিৰি অথবা বিভিন্ন খেতিৰ জলসিঞ্চন ব্যৱস্থাই হওক, বায়ুমণ্ডলৰ বিভিন্ন স্তৰসমূহৰ বিষয় বা জলবায়ুৰ পৰিৱৰ্তনৰ ফলত কেনেকুৱা কি ধৰণৰ বতৰৰ পৰিৱৰ্তন হয় বা জলবায়ুৰ পৰিৱৰ্তনৰ ফলত আমাৰ সমাজত কেনেকুৱা কি ধৰণৰ পৰিৱেশৰ সালসলনি হয় ইত্যাদি বিষয়ৰ ওপৰত কিছুমান প্ৰদৰ্শনীমূলক প্ৰতিযোগিতাৰ আয়োজন কৰিব পাৰে যাৰ জৰিয়তে ভূগোলৰ বিভিন্ন বিষয়সমূহ বুজাবলৈ অতি সহজ হৈ পৰিব আৰু লগতে ছাত্ৰ ছাত্ৰীসকলৰ জ্ঞান অতি স্পষ্টভাৱে পাবলৈ সক্ষম হ'ব। সমাজৰ বিখ্যাত ব্যক্তিসকলৰ সাক্ষাৎকাৰ কৰাৰ ব্যৱস্থা কৰিব লাগে। ইতিহাসৰ বিভিন্ন ঘটনাসমূহ সংগ্ৰহ কৰিবলৈ উৎসাহিত কৰিব লাগে আৰু এখন বাতৰি কাকত প্ৰস্তুত কৰিব ক'ব লাগে। প্ৰতি বছৰৰ সুখ্যাতি অৰ্জন কৰা ব্যক্তিসকলৰ নাম সংগ্ৰহ কৰাৰ কামত নিয়োগ কৰাব লাগে। ইয়াৰ উপৰিও শিক্ষকজনে বিভিন্ন শিক্ষণ পদ্ধতিসমূহৰ জৰিয়তে ছাত্ৰ ছাত্ৰীবোৰক সক্ৰিয় কৰিব পাৰে যেনে ক্ষেত্ৰ অধ্যয়ন, সমস্যা সমাধান পদ্ধতি ইত্যাদি। এতিয়া সমাজ বিজ্ঞানৰ অন্য এটা ভাগ হৈছে ৰাজনীতি বিজ্ঞান, গতিকে সমাজ বিজ্ঞানৰ যেতিয়া ৰাজনীতি বিজ্ঞান বিষয়টি শিক্ষকজনে পঢ়াবলৈ যাব তেতিয়া তেওঁ ৰাজনীতিজ্ঞ, বিভিন্ন ৰাজনীতিজ্ঞৰ লগত ছাত্ৰ ছাত্ৰীসকলক সাক্ষাৎকাৰ কৰাব পাৰে, তেওঁলোকক বিভিন্ন ধৰণৰ প্ৰশ্ন উপস্থাপন কৰাব পাৰে যাৰ জৰিয়তে শিশুসকল বা ছাত্ৰ ছাত্ৰীসকলে ৰাজনৈতিক ধাৰণা অৰ্থাৎ ৰাজনীতি বিজ্ঞানৰ ধাৰণাৰ উমান ল'বলৈ সক্ষম হ'ব। ইয়াৰ বাহিৰেও ইতিহাস বিষয়টো যেতিয়া শিক্ষকজনে পঢ়াবলৈ যাব তেতিয়া তেওঁ ইতিহাসৰ বিভিন্ন ঘটনাসমূহ ছাত্ৰ ছাত্ৰীবোৰক সংগ্ৰহ কৰিবলৈ ক'ব লাগে। বিভিন্ন ৰজা মহাৰজাৰ তেওঁলোকৰ শাসন ব্যৱস্থাৱলীসমূহ বা বিভিন্ন ৰাজনৈতিক দলৰ শাসন ব্যৱস্থা, বিভিন্ন আপোনাৰ
রাজনৈতিক নেতা যোনবোৰে ভাৰতৰ স্বাধীনতা সংগ্ৰামতে হওক অংশগ্ৰহণ কৰিছিলে, এনেকুৱা ধৰণৰ কিছুমান বিষয় তেওঁলোকক অতীতৰ পৰা সংগ্ৰহ কৰি তেওঁলোকক এখন ক্লাছৰুমৰ বাবে অৰ্থাৎ শ্ৰেণীকোঠাৰ বা বিদ্যালয়ৰ বাবে এখন বাতৰি কাকত বা ৱাল মেগাজিনৰ ব্যৱস্থা কৰিবলৈ ক'ব লাগে। তাৰ ফলত ছাত্ৰ ছাত্ৰীসকল সক্ৰিয়ভাৱে অংশগ্ৰহণ কৰাৰ লগতে সামাজিকীকৰণ মানে কি, সামাজিক অংশগ্ৰহণৰ ভূমিকা কি, এই বিষয়ে অৱগত হ'ব আৰু ইয়াৰ ফলত ছাত্ৰ ছাত্ৰীসকলৰ মাজত একতা, ভাতৃত্ববোধ ইত্যাদিৰ ভাৱ সৃষ্টি হ'ব। ইয়াৰ উপৰিও প্ৰতি বছৰক সুখ্যাতি অৰ্জন কৰা ব্যক্তিসকলৰ নাম সংগ্ৰহ কৰাৰ কামত তেওঁলোকক নিয়োগ কৰাব পাৰি আৰু শিক্ষকজনে বিভিন্ন ধৰণৰ শিক্ষণ পদ্ধতি ব্যৱহাৰ কৰিব পাৰে সমাজ বিজ্ঞানৰ বিষয়সমূহ বুজাবলৈ যাওঁতে, যেনেকৈ ক্ষেত্ৰ অধ্যয়ন, প্ৰকল্প প্ৰস্তুতকৰণ পদ্ধতি, সমস্যা সমাধান পদ্ধতি। ক্ষেত্ৰ অধ্যয়ন পদ্ধতি তেওঁ ইতিহাসৰ বিষয়সমূহ বুজাবলৈ যাওঁতে ব্যৱহাৰ কৰিব পাৰে। তাৰপিছত সমস্যা সমাধান পদ্ধতি তেওঁ ব্যৱহাৰ কৰিব পাৰে ভূগোল বা অৰ্থনীতি বিজ্ঞান পঢ়াবলৈ যাওঁতে। প্ৰকল্প পদ্ধতি তেওঁ ব্যৱহাৰ কৰিব পাৰে ভূগোল অধ্যয়নৰ ক্ষেত্ৰত। চ' এনেকুৱা ধৰণৰ কিছুমান পদ্ধতিৰ জৰিয়তে এজন সমাজ বিজ্ঞানৰ শিক্ষকে সমাজ বিজ্ঞানৰ বিভিন্ন বিষয়সমূহ ছাত্ৰ ছাত্ৰীসকলক শিকাবলৈ সক্ষম হ'ব অথবা তেওঁ অতি সহজভাৱে নিয়াৰিকৈ শ্ৰেণীকোঠাটো পৰিচালনা কৰিবলৈ সক্ষম হ'ব। উপৰোক্ত আলোচনাৰ জৰিয়তে ব্যক্ত কৰিব পাৰি যে সমাজ বিজ্ঞানৰ শিক্ষক হিচাপে ছাত্ৰ ছাত্ৰীৰ বিভিন্ন জ্ঞানৰ ভাণ্ডাৰসমূহৰ জৰিয়তে ছাত্ৰ ছাত্ৰীক সক্ৰিয় অংশীদাৰ হিচাপে ৰাখি সমাজ বিজ্ঞানৰ বিভিন্ন বিষয়সমূহ বুজোৱাত সহায়ক হয়। অৰ্থাৎ সমাজ বিজ্ঞান এই বিষয়টি যেতিয়া এজন শিক্ষকে শ্ৰেণীকোঠাত পাঠদান কৰিবলৈ যাব, সৰ্বপ্ৰথমে তেওঁ সমাজ বিজ্ঞানৰ এটা সুপৰিকল্পিত পাঠ পৰিকল্পনা কৰি লোৱা উচিত। তাৰপিছত সমাজ বিজ্ঞানৰ বিভিন্ন উদ্দেশ্যসমূহ আগত ৰাখি, যে সমাজ বিজ্ঞান যিহেতু সমাজৰ নৈতিক প্ৰমূল্যবোধৰ লগত জড়িত, সভ্যতা সংস্কৃতিৰ লগত জড়িত, গতিকে তেওঁ এই উদ্দেশ্যসমূহ আগত ৰাখি সমাজ বিজ্ঞান বিষয়টি পঢ়াবলৈ যোৱাটো উচিত আৰু এই উদ্দেশ্যসমূহ ফলপ্ৰসূ কৰিবলৈ যাওঁতে তেওঁ বিভিন্ন পদ্ধতিৰ ব্যৱহাৰ কৰিব পাৰে, যেনে ক্ষেত্ৰ অধ্যয়ন, প্ৰকল্প প্ৰস্তুতকৰণ, সমস্যা সমাধান পদ্ধতি ইত্যাদি, আৰু বিভিন্ন চাৰ্ট হওক, গ্লক, মানচিত্ৰ ইত্যাদি ব্যৱহাৰ কৰিও তেওঁ সমাজ বিজ্ঞানৰ বিষয়সমূহ পঢ়াবলৈ পাৰিব। আৰু ইয়াৰ উপৰিও সৰ্বপ্ৰথমে সমাজ বিজ্ঞানৰ শিক্ষকজনে শিশুৰ মানসিকতাৰ লগত সংগতি ৰাখি বিভিন্ন পাঠবোৰ পাঠদান কৰাটো উচিত। ধন্যবাদ।